হাই বন্ধু বান্ধব ওয়েলকাম জানাইছো অনলি মেডিসিন ইউটিউব চ্যানেলে মই ফজলুল কৰি আজি আৰু এটা নতুন টপিক লৈ আপোনালোকৰ সন্মুখত আহিছোঁ। আজি টপিকটো হ'ল হাইনেক্স এইচ পি প্ৰটিন পাউডাৰ। হাইনেক্স এইচ পি তাত হাই প্ৰটিন, প্ৰটিনৰ পৰিমাণটো ইয়াতে বেছি পাব। আপুনি ইয়াতে 100 গ্ৰাম পাউডাৰত চাৰিটা বস্তু বিশেষকৈ দিয়া আছে। 100 গ্ৰাম প্ৰটিন পাউডাৰত আপুনি এনাৰ্জি পাব 356 KCAL, প্ৰটিন পাব 45 গ্ৰাম, কাৰ্বছ পাব 45.4 গ্ৰাম আৰু ফেট পাব 0.50 গ্ৰাম। এই চাৰিটা বস্তু 100 গ্ৰাম পাউডাৰত পাব। ইয়াতে বহুতকেইটা ভিটামিনৰে বনোৱা হৈছে, 28-28 ভিটামিনৰে এই প্ৰটিন পাউডাৰটো বনোৱা হৈছে। তাৰ মাজত বিশেষকৈ ইয়াতে আপুনি পাব এনাৰ্জি, প্ৰটিন, ফেট, কাৰ্বহাইড্ৰেট, ভিটামিন এ, ভিটামিন D2, ভিটামিন ই, ভিটামিন কে, ভিটামিন চি, ভিটামিন এ, ভিটামিন B2, ভিটামিন B6, ভিটামিন B12, ফলিক এচিড, বায়োটিন, কোলাইন, সোডিয়াম, পটেশিয়াম, ক্লোরাইড, ক্যালসিয়াম, ফসফরাস, ম্যাগনেসিয়াম, আয়রন, জিঙ্ক, ম্যাগনেসি, কপার, লুডিন, সেলেনিয়াম, ক্রোমিয়াম, মলাইবেডিনিয়াম ইত্যাদি দি এই প্রোটিন পাউডারটি বানানো হয়েছে। বহুত কেটা ভিটামিন, এতে আপনি ক্যালসিয়াম পাব, প্রোটিন পাব, সব ভিটামিন, বহুত কেটা ভিটামিনে এই প্রোটিন পাউডার বানানো হয়েছে। এই প্রোটিন পাউডারটি অত্যন্ত ভাল হয়। তো এতে আমি জানি এই প্রোটিন পাউডারটি কোনবোৰ কৃষ্ণকমী দূর পাব বা কোনবোৰ মানুষে খাব। এই প্রোটিন পাউডারটি সকলো মানুষে খাব পারে, সৰু ল'ৰা ছোৱালীৰ পৰা ডাঙৰ মানুহলৈকে খাব পৰা কোনো অসুবিধা নাই। এইটো বিশেষকৈ যিবোৰ মানুহ জিম কৰি আছে, জিম কৰি থকা ল'ৰা ছোৱালীৰ ক্ষেত্ৰত অত্যন্ত ভাল হয়। হাই প্ৰটিন আছে যিহেতু ইয়াতে, আৰু যিকেইটা ভিটামিনৰ প্ৰয়োজন হয় বা প্ৰটিনৰ প্ৰয়োজন হয়, এনাৰ্জিৰ প্ৰয়োজন, সকলো বস্তু আপুনি ইয়াতে পাব। যদি যিবোৰ মানুহে জিম কৰি আছে বা বাইচেপ বনাব খুজি আছে, সেইবোৰ মানুহৰ ক্ষেত্ৰত প্ৰটিন, হাইনেক্স এইচ পি প্ৰটিন পাউডাৰ অত্যন্ত গুৰুত্বপূৰ্ণ। তাৰ লগতে যিবোৰ মানুহ অত্যন্ত কমজোৰ, লাহে লাহে মানুহৰ ওজনটো কমি আছে, খাবলৈ মন যোৱা নাই, খোৱাৰ ইচ্ছা হোৱা নাই, বা ভাত খাবলৈ মন নাযায়, বা লাহে লাহে মানুহজন কমজোৰ হৈ আছে, শৰীৰটো ওজনটো কমি আছে, সেইবোৰ মানে এই প্ৰটিন পাউডাৰ কণ্টিনিউ যদি আপুনি খায়, আপোনাৰ ওজনটো বঢ়াটো 100% আপোনাৰ প্ৰটিন ওজনটো বাঢ়িব বা শকত হ'ব বা মানুহটো গাটো সুস্থ হৈ আহিব। লগতে বিশেষকৈ এইটো আৰু কেইটামান বেমাৰ ইউজ কৰা হয়, যেনে আপোনাৰ যিকোনো ধৰণৰ অপাৰেশ্যন হয়, অপাৰেশ্যন হোৱাৰ পিছত মানুহটো দুৰ্বল হৈ আহে বা ভাত খাব নোৱাৰে বা অন্যান্য বস্তুবোৰ খাব নোৱাৰে বা ভিটামিন জাতীয় বস্তু কিছুমান খাব নোৱাৰে, তেতিয়া এই প্ৰটিন পাউডাৰটো দিয়া হয়। যাতে ইয়াতে যিহেতু সকলো ধৰণৰ ভিটামিন আপুনি ইয়াতে পাব, গতিকে এইটো কণ্টিনিউ খালে সেই মানুহজনৰ দুৰ্বলতা ভাৱ বা যিটো কমজোৰ হৈ থাকে, সেই কমজোৰ ভাৱটো নাথাকে, বা এইটো কণ্টিনিউ খাই থাকিলে ভাত যদি নাখায় তথাপি হৈ যায় ভাতৰ কাম বা অন্যান্য ভিটামিন জাতীয় বস্তুৰ কাম এই প্ৰটিন পাউডাৰটোৱে কৰে। তাৰ লগতে এই প্ৰটিন পাউডাৰটো আৰু এটা বিশেষ বেমাৰত ইউজ কৰা হয়, যেনে কেঞ্চাৰ পেচেণ্টৰ ক্ষেত্ৰত যেতিয়া কেঞ্চাৰ পেচেণ্ট ট্ৰিটমেণ্ট চলে, যেনেবা ৰেডিয়েশ্যন দিয়ে বা কেম'থেৰাপি চলি থাকে, এই ৰেডিয়েশ্যন আৰু কেম'থেৰাপিৰ সময়ত এই প্ৰটিন পাউডাৰটো বিশেষকৈ ইউজ কৰা হয়। কাৰণ যেতিয়া কেম'থেৰাপি আৰু ৰেডিয়েশ্যন চলে, তেতিয়া মানুহটো লাহে লাহে দুৰ্বল হয়, একদম কমজোৰ হৈ আহে, খাব নোৱাৰে বা মুখত ঘাঁ ওলায় বা গলত ঘাঁ ওলায়, খাবলৈ কিছুমান মানুহটো খাবই নোৱাৰে, তেতিয়া এই প্ৰটিন পাউডাৰটো গাখীৰ বা গৰম পানীৰ লগত মিহলাই ৰাতিপুৱা আৰু ৰাতি 2 টাইম দিয়া। এই প্ৰটিন পাউডাৰ যদি কণ্টিনিউ সেই মানুহটো খাই থাকে বা কেঞ্চাৰ পেচেণ্টে খাই থাকে, কোনো অসুবিধা নাই, খালে মানুহটো লাহে লাহে কমজোৰ যিটো অভাৱ হৈ থাকে সেইটো নাই। এই প্ৰটিন পাউডাৰটো ডায়েবেটিছ পেচেণ্টক খাব পাৰে বা এনে নৰ্মেল পেচেণ্টক খাব পাৰে। ইয়াতে চুগাৰ দিয়া নাই, ন' এডেড চুগাৰ, ইয়াতে চুগাৰ ফ্ৰী হয় এই হাইনেক্স এইচ পি প্ৰটিন পাউডাৰ। গতিকে এনে সকলো ধৰণৰ মানুহে খাব পাৰে, কোনো অসুবিধা নাই। আৰু এইটো বয়সীয়াল যিবিলাক মানুহ, মানুহ হৈ গ'ল, বয়সীয়াল মানুহ খাবলৈ ইচ্ছা নাই, গাটো দুৰ্বল থাকে, ভাত হয়, সেইবোৰ মানুহকো আপুনি দিব পাৰে। গতিকে সৰু ল'ৰা ছোৱালীৰ পৰা একদম বুঢ়া মানুহলৈকে, বেমাৰী প্লাছ নৰ্মেল মানুহ এই হাইনেক্স প্ৰটিন পাউডাৰটো খাব পাৰে, কোনো অসুবিধা নাই। এইটো এই প্ৰটিন পাউডাৰটোৰ চাইড ইফেক্ট কি আছে? চাইড ইফেক্ট বুলি আমি
এনেকুৱা আমি চাইড ইফেক্ট পোৱা নাই বা আমি দেখা নাযায় পেচেণ্টৰ ক্ষেত্ৰত। কিন্তু যদি এইটো খোৱাৰ পিছত কিছুমান মানুহৰ গেছৰ প্ৰব্লেমটো বেছি হ'ব পাৰে, যদি গেছৰ প্ৰব্লেম হয় বা এলাৰ্জিৰ প্ৰব্লেম হয়, পেটৰ প্ৰব্লেম হয় বা মূৰটো ঘূৰুৱাই থাকে, এনেকুৱা যদি আপোনাৰ খোৱাৰ পিছত এনে অনুভৱ হয় তেনেহ'লে এবাৰ ডক্টৰৰ পৰামৰ্শ লৈ তাৰপিছত খাব। এতিয়া আমি জানিম এইটো এই প্ৰটিন বাৰটো খোৱাৰ নিয়ম কি। খোৱাৰ নিয়ম সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আপুনি আধা গিলাচ পানী আপুনি বা আধা গিলাচ গৰম পানী বা গাখীৰৰ লগত আপুনি এক চামুচ বা ডেৰ চামুচকৈ দিব, কণ্টিনিউ দিব। বা ডাঙৰ মানুহৰ ক্ষেত্ৰত যিবোৰ বয়সীয়াল মানুহ, ডাঙৰ মানুহৰ ক্ষেত্ৰত আপুনি এক গিলাচ গাখীৰ বা গৰম পানীৰ লগত তিনি চামুচকৈ মিহলাই দিনত দুই টাইম দিব, ৰাতিপুৱা আৰু ৰাতি। ভাত খোৱাৰ পিছত আধা ঘণ্টা বা এক ঘণ্টাৰ পিছতহে আপুনি এই প্ৰটিন বাৰটো দিব। গতিকে খোৱাৰ নিয়মটো দুই টাইম খাবলৈ দিব, বিশেষকৈ গাখীৰৰ লগত দিলে বেছি ভাল। গাখীৰ যদি খাব নোৱাৰে তেতিয়া গৰম পানীৰে দিব। এতিয়া আমি জানিম এই প্ৰটিন বাৰটো কিমান দামত আপুনি পাব। এইটো 1095 টকা, অৰ্থাৎ 1095 ৰুপিজ এইটো আপুনি পাব। সময়ৰ লগে লগে যিহেতু দামটো আপ ডাউন হৈ থাকে, গতিকে এইটো ফেব্ৰুৱাৰী 2022 বনোৱা হয়, 18 মাহ ইয়াৰ এক্সপায়াৰ ডেট, 18 মাহলৈকে এই প্ৰটিন বাৰটো খাব পাৰে। গতিকে এই প্ৰটিন বাৰটো 1095 টকা, অৰ্থাৎ 1095ত পাব। আৰু অনলাইন আৰু অফলাইন দুটা মাৰ্কেটতে আপুনি এই প্ৰটিন বাৰটো এভেইলেবল পাব। গতিকে যিবোৰ বন্ধু বান্ধৱীসকল বা পেচেণ্টৰ এইবোৰ এনেকুৱা প্ৰব্লেম পাই আছে বা এনেকুৱা কমজোৰ হৈ আছে, সেইবোৰ পেচেণ্টৰ ক্ষেত্ৰত এই প্ৰটিন বাৰটো নিশ্চয় আপোনালোকে দিব। দিয়াৰ আগত এবাৰ ডক্টৰৰ পৰামৰ্শ লৈ তাৰপিছত দিব। গতিকে এই প্ৰটিন বাৰটোৰ বিষয়ে যদি আপোনালোকে কিবা জানিবলগীয়া আছে, নিশ্চয় আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নপাহৰিব। গতিকে নতুন নতুন ভিডিঅ' আপোনালোকে কণ্টিনিউ পায়ে থাকিব, সেইবাবে ছাবস্ক্ৰাইব নিশ্চয় কৰিব। এইখিনি কৈ আজিৰ ভিডিঅ'টো মই শেষ কৰিছোঁ। থেংক ইউ, ধন্যবাদ।